কারোবার জীবনলৈ বেয়া দিন যেতিয়া আহে চৌদিশৰ পৰা। এই কথা শেহতীয়াভাৱে প্ৰতীয়মান হৈছে আমেৰিকা যুক্তৰাষ্ট্ৰৰ ৰাষ্ট্ৰপতি ডনাল্ড ট্ৰাম্পৰ ক্ষেত্ৰত। সদ্য সমাপ্ত ৰাষ্ট্ৰপতি নিৰ্বাচনত ডনাল্ড ট্ৰাম্প জো বিডেনৰ হাতত অতি শোচনীয়ভাৱে পৰাস্ত হ'ল। অৱশ্যে এতিয়াও ট্ৰাম্পে নিজৰ পৰাজয় স্বীকাৰ কৰিব বিচৰা নাই, কিন্তু ট্ৰাম্পৰ পত্নী মেলেনিয়াই বাৰে বাৰে কৈছে যে এই পৰাজয় তেওঁ স্বীকাৰ কৰি ল'ব লাগে। কিন্তু এইখিনি সময়তেই ট্ৰাম্প বিপদত পৰিছে। পত্নী মেলেনিয়াই প্ৰতিটো মিনিট কণি আছে, যিকোনো মুহূৰ্ততে ডনাল্ড ট্ৰাম্পৰ পৰা বিবাহ বিচ্ছেদ ঘটাব পাৰে পত্নী মেলেনিয়াই। যিদিনাই ট্ৰাম্পে হোৱাইট হাউচ ত্যাগ কৰিব তাৰ পিছতেই মেলেনিয়াই সম্পৰ্ক ছিন্ন কৰিব ডনাল্ড ট্ৰাম্পৰ সৈতে। দ্য ডেইলি মেইলৰ গুৰুত্বপূৰ্ণ খবৰ, ডনাল্ড ট্ৰাম্পৰ সৈতে বিবাহ বিচ্ছেদ ঘটাব মেলেনিয়া ট্ৰাম্পে। 15 বছৰীয়া সম্পৰ্ক শীঘ্ৰে বিচ্ছিন্ন হ'ব, ট্ৰাম্পৰ ৰাজনৈতিক সহযোগী উমৰাছা নিউমেনৰ উদ্ধৃতিৰে দাবী। দ্য ডেইলি মেইলৰ এই বাতৰিটোৱে সমগ্ৰ বিশ্বত চাঞ্চল্যৰ সৃষ্টি কৰিছে। ডেইলি মেইলৰ পিছত আমেৰিকা যুক্তৰাষ্ট্ৰৰ বহুকেইখন কাকতত এই বাতৰি প্ৰচাৰিত হৈছে। কোৱা হৈছে মেলেনিয়া অতিষ্ঠ হৈ পৰিছে ডনাল্ড ট্ৰাম্পৰ সৈতে, যিকোনো মুহূৰ্তত বিবাহ বিচ্ছেদ ঘটাবলৈ সাজু আছে ট্ৰাম্পৰ পত্নী। লগে লগে আমেৰিকাৰ সংবাদ জগতত এই বিষয়ে আলোচনা চলিছে। উল্লেখযোগ্য যে মেলেনিয়া আৰু ট্ৰাম্পৰ এটা সন্তান আছে, দুয়োৰে সন্তানৰ নাম বেৰেন। মেলেনিয়াই বিচাৰিছে বেৰেনৰ সৈতে স্বামীৰ সৈতে সম্পৰ্ক ছিন্ন কৰিব, কিন্তু ইয়াৰ লগে লগে আন কেইটাবোৰ বিষয় সন্মুখলৈ আহিছে। যোৱা বছৰ বিবাহ বিচ্ছেদ ঘটিছিল এমাজনৰ স্বত্বাধিকাৰী পত্নী মেকেঞ্জি স্কটে বিচ্ছেদ কৰিছিল এমাজনৰ স্বত্বাধিকাৰী জেফ বেজোছক। ক্ষতিপূৰণ হিচাপে পত্নীয়ে পাইছিল জেফৰ সম্পত্তিৰ 4% মূল্য। লগে লগে পত্নী হৈ পৰিছিল বিশ্বৰ চতুৰ্থ ধনী মহিলা। পত্নী মেকেঞ্জিয়ে পাইছিল মুঠ 2,50,000 কোটি টকা। ইয়াৰ পৰা আপুনি কল্পনা কৰিব পাৰে এমাজনৰ স্বত্বাধিকাৰী জেফ বেজোছৰ সম্পত্তিৰ পৰিমাণ কিমান হ'ব পাৰে। তেওঁৰ সম্পত্তিৰ 4% মূল্য হৈছে 2,50,000 কোটি টকা। সেই 2,50,000 কোটি টকা পত্নীয়ে পোৱাৰ লগে লগে সমগ্ৰ বিশ্বৰ চতুৰ্থগৰাকী চহকী মহিলাৰূপে পৰিগণিত হৈছে বিচ্ছেদ ঘটোৱা পত্নী। এতিয়া লগে লগে আমেৰিকা যুক্তৰাষ্ট্ৰৰ সংবাদ মাধ্যমত খবৰ ওলাইছে যে ট্ৰাম্পৰ সৈতে সম্পৰ্ক ছিন্ন কৰাৰ লগে লগে মেলেনিয়াও বহু 1,000 কোটি টকাৰ মালিক হৈ পৰিল। উল্লেখযোগ্য যে ট্ৰাম্প আচলতে এগৰাকী আগশাৰীৰ ব্যৱসায়ী আছিল। ৰাজনৈতিক জীৱনৰ সৈতে ট্ৰাম্প কোনো ক্ষেত্ৰতে জড়িত নাছিল, কিন্তু বিগত ৰাষ্ট্ৰপতি নিৰ্বাচনৰ প্ৰাক মুহূৰ্তত হঠাৎ ৰাষ্ট্ৰপতি পদপ্ৰাৰ্থী হিচাপে ডনাল্ড ট্ৰাম্প থিয় হয়। সেই সময়ত ট্ৰাম্প যথেষ্ট সমালোচনাৰ সন্মুখীন হৈছিল, কিন্তু আমেৰিকা যুক্তৰাষ্ট্ৰৰ ইতিহাসত সকলো অভিলেখ ভংগ কৰি ডনাল্ড ট্ৰাম্প আমেৰিকা যুক্তৰাষ্ট্ৰৰ ৰাষ্ট্ৰপতি ৰূপে নিৰ্বাচিত হৈছিল। অৱশ্যে পৰৱৰ্তী সময়ত তেওঁৰ ভাৱমূৰ্তি ম্লান হয় আৰু এইবাৰ জো বাইডেনৰ ওচৰত তেওঁ শোচনীয়ভাৱে পৰাস্ত হয়। কিন্তু মেলেনিয়াই ডনাল্ড ট্ৰাম্পৰ সৈতে বিবাহ বিচ্ছেদ ঘটালে সা সম্পত্তি পাবনে, তাক লৈ এতিয়া আলোচনা চলিছে। মেলেনিয়াৰ সৈতে বিবাহৰ সময়ত ট্ৰাম্পে এখন চুক্তি কৰিছিল। চুক্তি অনুসৰি মেলেনিয়াই বিবাহ বিচ্ছেদ ঘটালে ট্ৰাম্পৰ পৰা সম্পত্তি দাবী কৰিব নোৱাৰিব, কিন্তু এতিয়া মেলেনিয়াই ধন দাবী কৰিছে। মেলেনিয়া ট্ৰাম্পৰ তৃতীয়গৰাকী পত্নী, প্ৰথম দুয়োগৰাকী পত্নীৰ সৈতেও একেধৰণৰ চুক্তি স্বাক্ষৰিত কৰিছিল ডনাল্ড ট্ৰাম্প। মেলেনিয়াৰ সৈতে যেতিয়া বিবাহ পাশত ডনাল্ড ট্ৰাম্প আবদ্ধ হৈছিল, সেই সময়ত মেলেনিয়া আছিল আমেৰিকা যুক্তৰাষ্ট্ৰৰ এগৰাকী আগশাৰীৰ মডেল। ট্ৰাম্পে প্ৰথমবাৰ মেলেনিয়াক লগ পাইছিল 1998 চনত। সেই সময়ত ট্ৰাম্পৰ বয়স 52 বছৰৰ বিপৰীতে মেলেনিয়াৰ বয়স 28 বছৰ। ট্ৰাম্পে মেলেনিয়াক বিবাহৰ প্ৰস্তাৱ দিছিল,
সেই সময়ত ডনাল্ড ট্রাম্পে এটা মূল্যবান হীরাৰ আঙুঠি মেলেনিয়াক উপহার স্বরূপে দিছিল। লগে লগে এই খবর আমেরিকা যুক্তরাষ্ট্রের সংবাদ মাধ্যমত প্রচার হয়েছিল। He was very charming and we had a great sparkle. He came with a date. So he asked me for the number and I said I will not give you my number. So if you give me your numbers I will call you. And he was known as kind of a ladies man and but we had we met a week later. মেলেনিয়া আছিল ট্রাম্পৰ তৃতীয় পত্নী। ট্রাম্পৰ বিৰুদ্ধে বিভিন্ন সময়ত যৌন উৎপীড়নৰ অভিযোগ আহিছিল। প্ৰায় 70 গৰাকী মহিলাই বিভিন্ন সময়ত যৌন উৎপীড়নৰ অভিযোগ আনিছিল। কিন্তু প্ৰতিটো অভিযোগ ডনাল্ড ট্রাম্পে অস্বীকাৰ কৰিছিল। অৱশ্যে ডনাল্ড ট্রাম্প চৰ্চাৰ কেন্দ্ৰবিন্দু হৈ পৰিছিল এইবাবে যে ঘনে ঘনে মহিলা সংক্ৰান্তত তেওঁ অভদ্ৰ মন্তব্য আগবঢ়াই আহিছিল। এতিয়া সেই ডনাল্ড ট্রাম্প রাষ্ট্রপতি পদ হেরার লগে লগে ব্যক্তিগত জীবনতো ক্ষতিগ্রস্ত হয়েছে। হোয়াইট হাউসের পর আঁতরি যাওয়ার লগে লগে মেলেনিয়ায় তেওঁ হইতে হয়তো সম্পর্ক ছিন্ন করব। ইতিমধ্যে ডনাল্ড ট্রাম্প আর মেলেনিয়ার ঘনিষ্ঠ সকলে দাবি করেছে হোয়াইট হাউসের ভিতর আসলতে ডনাল্ড ট্রাম্প আর মেলেনিয়া দুটো পৃথক কোঠাত হয়েছিল। দুইরে আছিল দুটা পৃথক বেডরুম, অর্থাৎ দুইরে সম্পর্ক ভাল নাছিল। ইতিমধ্যে টেলিভিশন চ্যানেলত কেতাবোর ভিডিও সম্প্রচার হয়েছে, যত দেখা গেছে ডনাল্ড ট্রাম্পে বিভিন্ন সময় মেলেনিয়ার কাষত বিচারে দিল, মেলেনিয়া আঁতরি গেছিল। এই ভিডিওবর তারই অংশ। ব্যুরো রিপোর্ট, DY365।